ভালনে তোমালোকৰ? কৰি আছা বাৰু? পঢ়া শুনা কৰিছানে? সুস্থ কৰিছানে বাৰু? সুস্থ নকৰিবা দেই। আজি মই তোমালোকক আমি আজি হোমৱৰ্ক কৰিম, হোমৱৰ্ক দিম, তোমালোকক কৰিবলৈ দিম, তোমালোকে কৰিবা। আজি নেক্সট আমি হোমৱৰ্ক কৰিম, প্ৰথম আমি ওৱান টুকেইটা মনত পেলাই লওঁ। বহুত দিন হ'ল শিকোৱা, হয়নে? তোমালোকক শিকোৱা বহুত দিন হ'ল, গতিকে আমি ওৱান টুকেইটা গাই লওঁচোন, মনত আছে নাই? ওৱান টু থ্ৰী ফ'ৰ ফাইভ, হয়নে? ওৱান টু থ্ৰী ফ'ৰ ফাইভ, হয়নে? ফাইভ, ফাইভৰ পাছত ছিক্স ছেভেন এইট নাইন টেন। তোমাৰ হাতত, এটা হাতত কেইটা আঙুলি আছে কোৱাচোন, কেইটা আঙুলি আছে বাৰু? ওৱান টু থ্ৰী ফ'ৰ ফাইভ, হয়নে? এইটো হাতত ওৱান টু থ্ৰী ফ'ৰ ফাইভ। দুইটা হাতত কেইটা আছে? ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন। দুইটা হাতত আমাৰ কেইটা আছে? টেন, হয়নে? এটা হাতত ফাইভ, এইটো হাতত ফাইভ, মুঠ কিমান আছে? টোটেল টেন। মনৰ ৰ'বনে বাৰু? তোমাৰ এটা হাতত কেইটা আঙুলি আছে? কেইটা? হাউ মেনি ফিংগাৰ? ফাইভ, হয়নে? এতিয়া নেক্সট চাবাচোন, তাৰপাছত আমি শিকিছিলোঁ ইলেভেন টুৱেলভকেইটা গাবলৈ শিকিছিলোঁ, হয়নে? তাৰপাছত শিকিম আমি ইলেভেন টুৱেলভকেইটা, চাওঁচোন কেনেকুৱা আছিলে। ওৱান ওৱান ইলেভেন, হয়নে? ওৱান টু টুৱেলভ গাবলৈ শিকিলেই হ'ব আৰু চিনি পাব লাগিব, তোমালোকে লিখিব নালাগে। ওৱান থ্ৰী থাৰ্টিন, ওৱান ফ'ৰ ফ'ৰ্টিন, ওৱান ফাইভ ফিফটিন, তাৰপিছত ওৱান ছিক্স ছিক্সটিন, ওৱান ছেভেন ছেভেনটিন, ওৱান এইট এইটিন, ওৱান নাইন নাইনটিন, তাৰপিছত কি হ'ব? টু জিৰ' টুৱেণ্টি। তোমালোকে অলপ অলপ জানিছিলা, হয়নে? গাবও জানিছিলা, গতিকে জানিছা কাৰণে মই অকণমান আকৌ শিকাই দিছোঁ। ওৱান ওৱান ইলেভেন, ওৱান টু টুৱেলভ, ওৱান থ্ৰী থাৰ্টিন, ওৱান ফ'ৰ ফ'ৰ্টিন, ওৱান ফাইভ ফিফটিন, ওৱান ছিক্স ছিক্সটিন, ওৱান ছেভেন ছেভেনটিন, ওৱান এইট এইটিন, ওৱান নাইন নাইনটিন, টু জিৰ' টুৱেণ্টি, হয়নে? এনেকৈ গাবা, টুৱেণ্টিলৈকে গাবা দেই। ওৱান টুকেইটা চিনি পালে তোমালোকে টুৱেণ্টিলৈকে চিনি পাই যাবা, কাৰণ ওৱান টুকেইটাই আছে টুৱেণ্টিলৈকে, হয়নে? ওৱান টুকেইটাই আছে। এতিয়া আমি মই তোমালোকক কিছুমান হোমৱৰ্ক দিম, তোমালোকে কৰিবা, কৰি পেলাই মোক ফটো মাৰি দি দিবা, ঠিক আছে? প্ৰেক্টিচ কৰিবা ঘৰত, তেতিয়াহে পাৰিবা, হয়নে বাৰু? চাবাচোন, কালাৰ অনলি অনলি স্মলেস অবজেক্ট, কালাৰ অনলি স্মলেষ্ট অবজেক্ট। আমি ডাঙৰ সৰু বাছিব জানিব লাগিব, হয়নে? কোনটো ডাঙৰ, কোনটো সৰু, কোনটো বিগ, বিগ মানে ডাঙৰ, স্মল মানে সৰু, কোনটো বিগ ডাঙৰ, কোনটো সৰু অকণমানি, হয়নে? সেইটো জানিব লাগিব, গতিকে চিনি পাব লাগিব, গতিকে সেইবিলাক, এইখিনি কৰিলে তোমালোকে পাৰিবা। কালাৰ অনলি স্মলেষ্ট অবজেক্ট মানে তোমালোকে কালাৰ কৰিব লাগে সৰু অবজেক্টটো, সৰু ছবিটো কেনেকৈ কৰিবা চোৱাচোন। এইটো পাৰ্ট দেই, হয়নে?
এইটো এটা পাত, হয়নে বাৰু? এইটো এটা গছৰ পাত হয়নে? এইটো সৰু দেখিছানে? সৰুটো কালাৰ কৰিব লাগে, সৰু অবজেক্টটোত কালাৰ কৰিবা, ঠিক আছে? তোমালোকৰ নিজৰ ইচ্ছামতে কালাৰ কৰিবা, কি কালাৰ কৰা নিজৰ ইচ্ছামতে কৰিবা, সৰুটোত কৰিবা, ঠিক আছে? এইকেইটা মাৰ্বল, এয়া পাত, এইটো কি বাৰু? ট্ৰাইংগল, এনে এইকেইটা হ'ম দেই। আৰু দিম এতিয়া, এইকেইটা তোমালোকে স্ক্ৰীনশ্বট মাৰি পেলাই মাহঁতক ক'বা, এইকেইটা লিখি ল'বলৈ, তেতিয়া তোমালোকে কালাৰ কৰিবা, ঠিক আছে? মই মচি দিছোঁ, আৰু এটা দিম। কালার অনলি, কালার অনলি বিগ, বিগ মানে ডাঙর দে, বিগ বিগ অবজেক্ট। বিগ অবজেক্ট কালার অনলি বিগ অবজেক্ট, ডাঙরটোত কালার করব লাগবে এবার। ডাঙৰ ছবিটোত কালাৰ কৰিবা, ঠিক আছে? এইটো কোনটো ডাঙৰ? এপাহ হয়নে? এইটো ডাঙৰ হয়নে বাৰু? এইকেইটা হ'ব লাগে কৰিবা, ঠিক আছে? আৰু এটা দি দিছোঁ, ডাঙৰ কালাৰ ছবিটোত কালাৰ কৰিবা। এইটো এটা কালাৰ অনলি বিগ অবজেক্ট, এইটো তোমালোকে মাহঁতক ক'বা আঁকি দিবলৈ, তাৰপিছত তোমালোকে কালাৰ কৰিবা। নেক্সট আৰু এটা দিছোঁ চোৱা, তোমালোকক আগতে মই শিকাই থৈছোঁ, গতিকে এইখিনি তোমালোকে পাৰিবা, কৰিবলৈ দিছোঁ, অলপ প্ৰেক্টিচ কৰিলে তোমালোকৰ মনত থাকিব, জানিব পাৰিবা, ঠিক আছে? ফাইণ্ড চিমিলাৰ নাম্বাৰ
number n circle. Find similar number n circle. Eke hongha bilako circle kuri bolage. Kena ke koi sabar? Iti ami two. Two two liya bolage. Two two circle kuri bolage. One. Three ase. Hane. One. Three. Two. Four. Five. Two. Iti aswa? Two circle kuri bolage. Yetu amar two. Hane. এটো আমার 2 মই এটা দেখাই দিছো সার্কেল কইব লাগে 5 6 3 2 3 1 4 ওকে 5 2 3 5 2 1 5 6 5 5 beta circle going to like it. And again, no, 7. And then do 4 is 1, 4, 3, 4, 2, 5, 4. Yeah, 4 to circle going back. Yes, sir. Find similar number and circle. Did you have a little bit of a point? Sini Babola Kiba. And again, for a less, any bubble, give up a two curriba. Tinta home of Diluma to Malaco, Tinta home of Trinidad, curriba, curripela move, Otomari, Diluba. Yes, Azilemo, Manote, Hamurisu, to Malaka, Kini curri, Potomari, Mukidiba, Pectris Kini curri, Tekila to Malaco, number black. মনত থাকিব সুমাত কথা জানিব পারিবা এটু কারণে করিবা আজিলে ইমানতে সামৰিছো